যদি আপোনালোকে অমৃতবৃক্ষ আন্দোলনত এপ্লাই কৰিছিলে তেন্তে আপোনালোকে নিশ্চয় জানে যে অমৃতবৃক্ষ আন্দোলনত এপ্লাই কৰিলে কৈছিলে যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে 10,000 টকাকৈ দিব। এতিয়া আপোনালোকে সেই 10,000 টকাটো লাভ কৰিবলৈ আপোনালোকে কৰিব লাগিব আপোনাৰ অমৃতবৃক্ষ আন্দোলনৰ চাৰ্টিফিকেটখন ডাউনলোড। এতিয়া অমৃতবৃক্ষ আন্দোলনৰ চাৰ্টিফিকেটখন কেনেকৈ ডাউনলোড কৰিব পাৰিব সবেই মই আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে আপুনি ঘৰতে বহি ডাউনলোড কৰিব পাৰিব। কেনেকৈ ডাউনলোড কৰিব পাৰিব মই আপোনালোকক জনাই দিম। সেইবাবে ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ' বুলি কৈছে। এতিয়া আপোনালোকে ডাউনলোড কৰিবলৈ প্ৰথমে আপোনালোকৰ মোবাইলৰ যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি ল'ব। অপেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰি দিব এইদৰে অমৃতবৃক্ষ আন্দোলন 2024 বুলি লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই লিংকটোতে ক্লিক কৰি দিব অমৃতবৃক্ষ আন্দোলন। তাৰপিছত ক্লিক কৰাৰ লগে লগে আপোনালোকে অমৃতবৃক্ষ আন্দোলনৰ অফিচৰ পৰ্টেললৈ আহি যাব। মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো ক্লিক কৰি আপোনালোকে এই অমৃতবৃক্ষ আন্দোলনৰ অফিচৰ পৰ্টেললৈ আহিব পাৰিব। তাৰপিছত অহাৰ পিছত আপোনালোকে ইয়াত চাব পাব এই চুকত 3 লাইন আছে, এই 3 লাইনত আপোনালোকে ক্লিক কৰিব। এই 3 লাইনত ক্লিক কৰাৰ লগে লগে এই চাইডত কেইবাখনো অপশ্যন আহিব, ইয়াৰ পৰা আপোনালোকে লগিং অপশ্যনটো আছে যে জাষ্ট লগিং অপশ্যনটোত ক্লিক কৰি দিব। লগিং অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনালোকে এপ্লাই কৰাৰ সময়ত যোন মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে ইয়াত ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছে এই অপশ্যনটো বহাই দিব। বহাই আপোনালোকে ইয়াত ইয়াত যে আছে ক্লিক হেয়াৰ টু গেট 1-টাইম পাছৱৰ্ড OTP এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ যোনটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰত এটা OTP আহিব। সেই OTPটো আপোনালোকে ইয়াত যে আছে OTP জাষ্ট এই অপশ্যনটো বহাই দিব। এই অপশ্যনটো বহাই তলত চাব লগিং, এই লগিং বুলি অপশ্যনটোত ক্লিক কৰিব। মই সম্পূৰ্ণ ডিটেইল মোক ফিল কৰিলোঁ, ফিল কৰি জাষ্ট আপোনালোকে এই লগিং বুলি অপশ্যনটো মই ক্লিক কৰি দিওঁ। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এইদৰে আহিব। এতিয়া আপুনি এপ্লাই কৰাৰ সময়ত যি যি ডিটেইল দিছিলে আপোনাৰ সম্পূৰ্ণ ডিটেইল মোৰ ইয়াত শ্ব' হ'ব। এইদৰে আপোনালোকে চাব পাইছে এইদৰে আপোনাৰ সম্পূৰ্ণ ডিটেইল মোৰ শ্ব' হ'ব। এতিয়া আপোনালোকে চাৰ্টিফিকেটখন ডাউনলোড কৰিব, আপুনি ওপৰতে চাব পাব এটা অপশ্যন আছে ডাউনলোড প্লেণ্টেশ্যন চাৰ্টিফিকেট এইবুলি লিখা আছে যে আপোনালোকে জাষ্ট এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এইদৰে আহি যাব ডাউনলোড এগেইন, এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰি অলপ সময় ৱেইট কৰিব, তাৰপিছত চাব আপোনাৰ ডাউনলোড হৈ গ'ল। এই অপেন বুলি অপশ্যনটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনাৰ চাৰ্টিফিকেটখন আহি গ'ল। এইদৰে আপোনালোকে অতি সহজে আপুনি ঘৰতে বহি আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে এই চাৰ্টিফিকেটখন ডাউনলোড কৰিব। এই চাৰ্টিফিকেটখন ডাউনলোড কৰিলে আপোনালোকে 10,000 টকাটো লাভ কৰিব, যদি ডাউনলোড নকৰে তেন্তে আপোনালোকে 10,000 টকাটো লাভ নকৰিব।